আমাৰ কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো এটা ফ্লাৱাৰ ভাজ মই কেনেকৈ বনালো। আপোনালোকে ভিডিঅ'টো চাব আৰু যদি ভাল পায় লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ কাম তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে যিটো বেল আছে সেইটো প্ৰেছ কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, আৰু বেছি দেৰি নকৰো, চাওঁবলৈ এতিয়া কেনেকৈ বনালো। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই লৈছোঁ এই দুটা হৈছে দুটা দৈৰ টেকেলি। মই ভালকৈ ধুই ৰ'দত দি শুকুৱাই ল'লোঁ। এতিয়া মই এই দুটা জইন কৰিম আৰু জইন কৰিবৰ কাৰণে মই লৈছোঁ পুট্টিৰ পেষ্ট। এইখিনি চাওক এই ধৰণে দুইটা ছাইডে মই লগাই পেলাই ভাল এই ধৰণে চাওক মই একেবাৰে জইনটো কৰিছোঁৱে আৰু লগতে অকণমান তললৈকে মই বহলায়ো দিছোঁ। এইখিনি চাওক মই এইদৰে ওপৰলৈকে লৈ আনিছোঁ আৰু লৈ আনি গোটেইখিনি আধা পাৰ্টটো কৰিলোঁ। মোৰ ওচৰত যিমানখিনি আছিলে পুট্টি পাউডাৰ সেইখিনি সানি পেলাই মই এইখিনি শুকাবলৈ দিলোঁ। আৰু এতিয়া চাওক ফ্ৰেণ্ডছ, মই লৈছোঁ এই দুডাল তাঁৰ আৰু এই দুডাল হৈছে ফুলজাৰিৰ জ্বলোৱাৰ সেই বাকী থকা তাঁৰডাল। ঠিক আছে, এই দুডালত মই এই ধৰণে ভাঁজ দি ল'লোঁ আৰু তাৰপিছতে এই পুট্টি দৌটোৰ মাজত মই এতিয়া সুমিয়াই দিম। এইটো অলপমান টাইটকৈ মৰা হৈছিলে আৰু আগৰ যিখিনি ডৌ আছিলে সেইখিনি অলপমান পেষ্ট টাইপ কৰা হৈছিলে আৰু বস্তুটো কিন্তু পুটিয়ে হয়। এই ধৰণে চাওক মই হেঁচি হেঁচি সুমিয়াই দিলোঁ আৰু তাৰপিছতে আৰু অলপমান ওপৰলৈ কৰি পেলাই লাহেকৈ পানী দি লাহে লাহে অলপ অলপ পানী মিলাই মিলাই মিহি কৰি গ'লোঁ। এইখিনি চাওক ফ্ৰেণ্ডছ, এইখিনি মই কৰি পেলাই হৈ যোৱাৰ পিছত মই এইখিনি ৰুমৰ ভিতৰতে শুকাবলৈ দিলোঁ আৰু ইয়াত মই শুকোৱাৰ পিছতহে মই উঠাইছোঁ। তাৰ আগতে কিন্তু একেবাৰে লৰচৰ কৰা নাই। এই ধৰণে চাওক একদম মিহি হৈ গৈছে পানী দি মিলাই গ'লত। এতিয়া শুকাই যোৱাৰ পিছত মই এইকেইডাল উঠাই দিলোঁ লাহেকৈ পলিথিন চিটখনৰ পৰা আৰু তাৰপিছতে মই মেজাৰমেণ্টটো লৈ লৈছোঁ কোনখিনিত লগাব লাগিব। আৰু মই এই লগাবৰ কাৰণে মই লৈছোঁ পুট্টিৰ পেষ্ট। এই ধৰণে চাওক ফ্ৰেণ্ডছ, মই পেষ্টখিনি এই ধৰণে মই লগাই ল'লোঁ হেণ্ডেলডালত আৰু তাৰপিছতে মই লাহেকৈ যিখিনি ঠাইত লগাব লাগিব তাত মই লগাই দিছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এই যিখিনি জইণ্ট আছিলে সেই জইণ্টখিনিত মই ভালকৈ একদম পুট্টিৰ পেষ্টটো সুমিয়াই সুমিয়াই ভালদৰে মই লগাই দিছোঁ যাতে এৰি অহাৰ কোনো চান্স নাথাকে। আৰু তলফালে দেখিছে এটা নাৰিকলৰ বটল মই থৈ দিছোঁ, এইটো মই ছাপৰ্টৰ কাৰণে থৈছোঁ। আৰু এই ধৰণে মই থৈ পেলাই একদম শুকাবলৈ দিওঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি শুকাই পেলাই হৈ গ'ল কিন্তু ইয়াৰ ছাৰ্ফেচটোতো খহটা হৈ আছে, সেইটো কাৰণে অলপমান মিহি কৰি দিবৰ কাৰণে মই লৈছোঁ চেণ্ড পেপাৰ। চেণ্ড পেপাৰখন এই ধৰণে মই মাৰি মাৰি গৈছোঁ কিন্তু সাৱধানে মাৰিব লাগিব যাতে খুব বেছি জোৰ দি পেলাই হেণ্ডেলকেইডাল এৰি নাযায়। এতিয়া চাওঁচোন আহক ফ্ৰেণ্ডছ, মই কালাৰৰ কাৰণে কি কেনেকৈ কৰিলোঁ। এতিয়া প্ৰথমতে মই লৈছিলোঁ এটা হোৱাইট কালাৰ আৰু হোৱাইটটো মই এটা বেছ হিচাপে ব্যৱহাৰ কৰিছোঁ। এই কালাৰখিনি দুটা মই পততে কৰি ল'লোঁ এই ধৰণে আৰু তাৰপিছত কালাৰখিনি কৰি পেলাই শুকুৱাই ল'লোঁ। এতিয়া মোৰ বেছ কালাৰটো শুকাই পেলাই হৈ গ'ল আৰু তাৰপিছতে মই লৈছোঁ এইটো গোল্ডেন স্প্ৰে পেইণ্ট হয় আৰু এই স্প্ৰে পেইণ্টটো মই ইয়াত এতিয়া কৰি দিম। এতিয়া চাওক ফ্ৰেণ্ডছ, এই যিখিনি মই গোল্ডেন কালাৰ কৰিম সেইটো মই পূৰাকৈ কিন্তু নকৰোঁ, এটা দীঘলীয়া গোল্ডেন লুক এটা দিবৰ কাৰণে আৰু লগতে এটা ছেট আহিবৰ কাৰণে, গোল্ডেন টাচ এটা আহিবৰ কাৰণেহে মই কৰিছোঁ। এই ধৰণে চাওক মাজে মাজেহে দিছোঁ, গোটেই পটটোতে কিন্তু মই দিয়া নাই। ভাজটোৰ যিটো অপেনিং হয় আৰু হেণ্ডেলকেইডাল হয় সেইফালে মই গোল্ডেন কালাৰ কৰিম বুলি ভাবি থৈছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মই এই ধৰণে কিছুমান ডিজাইন আঁকি ল'লোঁ আৰু আঁকি লোৱাৰ পিছতে এই ধৰণে মই কালাৰ ফিল কৰি গৈছোঁ। এতিয়া এই মাজভাগত যিখিনি ডিজাইন আছে সেইখিনিত মই কৰিছোঁ ৰেড কালাৰ আৰু ৰেড কালাৰ কৰি পেলাই ইয়াত মই আউটলাইন কৰি দিছোঁ। ইয়াৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এডাল জিৰ' নম্বৰ ব্ৰাছে লৈ আছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মুখামুখিকৈ মই একেটা ডিজাইনকে তল চাইডেও কৰি দিছোঁ। তলৰ যিটো বেছ হয় সেই বেছটো মই য়েল্ল' কালাৰ দিছোঁ, এইটো হৈছে লেমন য়েল্ল' কালাৰ আৰু ইয়াতো মই এটা ব্লেক কালাৰ দি পেলাই আউটলাইন কৰিম।
फ्रेंड्स मैं इतना लैसो अल्ट्रामेलाइन ब्लू जी नीला कलर है कलर तो लैस और यू मैं ऊपर भगत कर दीसूरण कोट कर दीसूँ और चकसन यू को दिखाने यार लुक तो अलग उज्जवल हवा जेन लगे अपना के लगे बार जानवसन फ्रेंड्स इतना चाहक फ्रेंड्स ये जीत डार्क कलर है और इतना मैं कहर बॉर्डर लाइन दिया ना यू जास्ट कलर तो फिल कर दीसूँ ये और सीम्पलक राखी दीसूँ कि लुक तो बेहतर ना देखे इक फ्रेंड्स चकसन मोर ए कलर कर गल और हेंडलकाल जी मैं कैसी अक गोल्डेन स्प्रे कर এই হ্যান্ডেল কিডাল আর মুখকেইখনৰ ওচৰত অলপমান মই এই ধৰণে স্প্রে কৰি দিলোঁ ঠিক আছে ফ্ৰেণ্ডছ এই মোৰ যিটো ফেস বনাইছোঁ হেটোৰ কালার ফেড নহব কাৰণে আৰু ইয়াত এটা সাইন লুক আনিব কাৰণে ইয়াতে মই ব্যৱহাৰ কৰিছোঁ জেক পজ এতিয়া সক ফ্ৰেণ্ডছ এটো মোৰ এটা फ्लावर फेस रेडी हो गल इते मैं फुलो थो पारिम शुकान फुल थो पारिम और हेंडलकाल धुनिया लगे देखने अपना के लगे जानव चकसन एट नाते मैं व्यवहार करूटा टेकेली दई टेकेली और सीकटार पर कि धुनिया फेस हो गल नानू बार चकसन आज भिडिओ अपना के लगे जानव और जो भल लगे लाइक कमेन्ट और शेयर कर दु आपुनि जदि प्रथम बार चाय आछे मोर भिडिओ तेतियाले चेनेल तो सबसक्राइब कर लब और काकते थका बेल आइकन तो प्रेस कर दु ठीक है फ्रेंड्स आज इमानते सामरीसो अहबार आको लग पाम एटा नतुन भिडिओ नतुन काम लैम तेतियाले सकुले भले थाकक नमस्कार।